Question number 5 to Swa. The smallest number which when divided by 17, 23, 29 leaves a remainder of 11 each case. মানে তুমি এই তিনটা নাম্বার দি যেতিয়া গোটেইবোৰ নাম্বাৰক ডিভাইড কৰিবা তেতিয়া ৰিমাইন্ডাৰ কিমান আহিব লাগিব 11 ঠিক আছে তেতিয়া হলে এই কোৱেশ্চনটো তোমালোকে কেনেকৈ কৰিবা যেতিয়া এনেকুৱা টাইপৰ কোৱেশ্চন থাকিব তেতিয়া হলে কি কৰিব লাগিব এটা নাম্বাৰৰ পৰা তিনটা নাম্বাৰৰ পৰা এটা নাম্বাৰলৈ ট্ৰান্সফাৰ কৰিব লাগিব এটো কেনেকৈ কৰিম এলসিএম সাপোজ মই তোমালোকক কৈছো এটা 2 আৰু 3 এক্সাম্পল লৈ লোৱা ঠিক আছে 2 আৰু 3 এক্সাম্পল লৈ লোৱা এতিয়া তোমালোকে জাস্ট কোৱা 2 3 আৰু 4 এক্সাম্পল লৈ লোৱা এতিয়া তোমালোকে কোৱা যে 60 আছে সাপোজ মই এটা ডাঙৰ নাম্বাৰ কৈছো যেনেকৈ 600 ঠিক আছে যেনেকৈ 600 নহয় মই কৈছো সাপোজ 600 কৈছো ঠিক আছে আৰু ইয়াত মই কি লৈছো 4 নাই লোৱা এতিয়া চোৱা এনেকুৱা এটা নাম্বাৰ কোৱা যেটো দুটা টেবিলত কি হ'ব ডিভাইড হৈ যাব 600 ঠিক আছে তেতিয়া হলে আমি সিঙ্গেল কে নকৰো মই এনেকৈ নাচাম যে 2 টেবিলত 600 আছে নে নাই 3 টেবিলত 600 আছে নে নাই মই কি কৰিম ফাৰ্স্ট অফ অল এলসিএম লৈ লম 2 আৰু 3 এলসিএম কৰিলে কিমান হ'ব 6 এতিয়া চোৱা 6 ৰ টেবিলত 600 আছে নে নাই 6 ৰ টেবিলত অফ কোৰ্স 600 আছে তেতিয়া হলে 2 টেবিলতো 600 থাকিব 3 টেবিলতো 600 থাকিব তেতিয়া হলে সিঙ্গেল নাম্বাৰ আমি চাব নালাগে ঠিক এইদৰে আমি কি কৰিম এটা নাম্বাৰলৈ ট্ৰান্সফাৰ হৈ যাব ঠিক আছে তেতিয়া হলে গোটেইখিনি টেবিলত থাকিব তেতিয়া হলে চোৱা এলসিএম কিমান হ'ব এলসিএম টো কাৰ লাগে আমাৰ 17 23 and 29 17 23 আৰু 29 ৰ এলসিএম কি হ'ব কোৱা এই তিনটা নাম্বাৰ কি হয় প্ৰাইম নাম্বাৰ আৰু যেতিয়া তোমালোকৰ ওচৰত প্ৰাইম নাম্বাৰ থাকে তেতিয়া হলে গোটেইবোৰ মাল্টিপ্লাই কৰি দিয়া আৰু যেতিয়া গোটেইবোৰ মাল্টিপ্লাই কৰি দিবা তেতিয়া হলে আনসাৰটো তোমালোকৰ ওচৰত এলসিএম আহি যাব ইন কেস অফ প্ৰাইম নাম্বাৰ ঠিক আছে তেতিয়া হলে আনসাৰ আহিব 11339 এতিয়া হলে আমি ৰিমাইন্ডাৰ কি পাব লাগিব মানে তুমি 17 দি তুমি যদি ডিভাইড কৰা 1139 আহি যাব 23 দি তুমি ডিভাইড কৰা গোটেইখিনি 1139 দি ডিভাইড হৈ যাব মানে 23 টেবিলত 1139 আছে 29 দি ডিভাইড কৰা 1139 থাকিব ঠিক আছে 29 ৰ টেবিলত আৰু কি হ'ব লাগিব ৰিমাইন্ডাৰটো 11 হ'ব লাগিব দ্যাট মিন্স ইয়াৰ পৰা কি হ'ব লাগিব বেছি হ'ব লাগিব নাম্বাৰটো হয়নে নহয় ৰিমাইন্ডাৰটো মানে কি 11 হোৱা মানে কি এটো টেবিলত গোটেইখিনি গুছি যায় তাৰ মানে সোৱা মই কৈ দিছো এবাৰ এটা নাম্বাৰ মই কৈছো সাপোজ ইন কেস 2 আছে ঠিক আছে ইয়াত 5 আছে ইয়া সাপোজ 2 টেবিলত মই কৈছো যে 6 2 3 জাৰ কিমান হ'ব 6 হ'ব এতিয়া তোমালোকে কি কৰিব লাগিব ৰিমাইন্ডাৰ 1 হ'ব লাগিব তেতিয়া হলে কি কৰিবা তুমি এই 6 ৰ লগত ৰিমাইন্ডাৰটো প্লাস কৰিবা হয়নে তেতিয়া হলে কি হৈ যাব সোৱা তেতিয়া হলে ৰিমাইন্ডাৰটো 1 আহি যাব 6 ৰ লগত 1 প্লাস কৰিলে 7 তেতিয়া হলে কি হ'ব 2 3 জাৰ 6 7 ৰ পৰা 6 গুছি গলে 1 হ'ব তেতিয়া হলে কি কৰিব লাগিব এই দুটা নাম্বাৰ মাইনাস কৰিব লাগিব হয় নে নহয় সৰি প্লাস কৰিব লাগিব ঠিক সেইদৰে ইয়াত তুমি কি কৰা 11 টো প্লাস কৰি দিয়া তেতিয়া হলে 9 + 1 10 3 + 1 4 5 তেতিয়া হলে 1150 সৰি 11350 তেতিয়া হলে 11350 হ'ব অপচন নম্বৰ এ হ'ব আমাৰ কাৰেক্ট আনসাৰ ইয়াত তোমালোকে এবাৰ চাব পাৰিবা যেতিয়া তুমি 1139 দি ডিভাইড কৰিবা 11350 তেতিয়া হলে সোৱা কিমান হ'ব 11339 into 11339 যেতিয়া তোমালোকে সাবট্ৰেক্ট কৰিবা তেতিয়া তোমাৰ ওচৰত কিমান আহিব 11 আহিব মই এটো কাৰণে কি কৰিছো এই দুটা নাম্বাৰ প্লাস কৰি দিছো তেতিয়া হলে কি আহি গল আমাৰ ওচৰত আনসাৰটো 11350 কাৰণ আমাৰ ৰিমাইন্ডাৰ কিমান আহিব লাগিব 11 I hope question number 5 to clear হৰ সবৰে question number 6 to Swa. The smallest irrational number by which root 18 should be multiplied so as to get a rational number. এতিয়া তুমি root 18 ক prime factorize কৰা root 18 ক prime factorize কৰিলে হ'ব তোমাৰ 2 into 2 into 2 to the 4 sorry 2 to the 4 নহয় 3 into 3 হ'ব actually 3 into 3 into 2 3 to the 9 9 to the 18 এতিয়া যেতিয়া দুটা কমন নাম্বাৰ থাকে এনেকে তেতিয়া হলে এটা নাম্বাৰ দুটাৰ পৰা এটা নাম্বাৰ শিফট হৈ যাব আৰু থাকি যাব কি 2 তাৰ মানে দুটাৰ পৰা এটা বনি যায় মানে যেতিয়া ৰুটৰ ভিতৰত দুটা নাম্বাৰ থাকে তেতিয়া হলে বাহিৰত গৈ এটা নাম্বাৰ বনি যায় আৰু কিমান থাকি যাব √2
এতিয়াহলে কোৱা √2 এটা কি নাম্বাৰ হয় ইৰেচনেল তেতিয়াহলে তুমি ইৰেচনেল নাম্বাৰটোৰ পৰা কেনেকে ৰেচনেল নাম্বাৰ ট্ৰান্সফাৰ কৰিব পাৰিবা তেতিয়াহলে আমি কি মাল্টিপ্লাই কৰিব আকৌ এবাৰ √2 মাল্টিপ্লাই কৰিব লাগিব তেতিয়া তুমি √2 মাল্টিপ্লাই কৰিবা তেতিয়াহলে তোমাৰ ওচৰত আনসাৰ আহিব √2 হোল স্কয়াৰ আৰু এই স্কয়াৰটো আৰু √2 কাট খাব তেতিয়াহলে 3 2 জাৰ কিমান হ'ব 3 2 জাৰ হ'ব 6 তেতিয়াহলে 6 এটা কি নাম্বাৰ ৰেচনেল নাম্বাৰ আমি ৰেচনেল নাম্বাৰটো কিমান পাইছো সবতকে সৰু নাম্বাৰ কি দি মাল্টিপ্লাই কৰিছো সবতকে সৰু নাম্বাৰ আমি কি দি মাল্টিপ্লাই কৰিছো √2 তেতিয়াহলে কাৰেক্ট আনসাৰটো কিমান হ'ব অপচন নম্বৰ সি হ'ব আমাৰ কাৰেক্ট আনসাৰ অফ কোৱেশ্চন নম্বৰ 6